প্ৰথমে সকলোকে নমস্কাৰ জনালোঁ লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ অকণমানেই ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকলৈ কি ভিডিঅ' জানেনে থামলিংখন দেখি আপোনালোকে গমেই পাইছে যেই নহওক মানে ঘৰতে মই বিটৰ পৰা হাঁহ নালোঁ বিট আপোনালোকে সকলোৱে চিনি পায় আৰু হেনাখিনি কেনেকৈ বনালোঁ কেনেকৈ চুলিত লগালোঁ সকলোখিনি মই ভিডিঅ'টোৰ মাজত দেখুৱাই দিছোঁ আশা ৰাখিছোঁ আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব আৰু চাই বহুত ভাল পাব লগতে আপোনালোকৰ যিসকলৰ মানে চুলি পকিছে বা সৰিছে ধৰক কিবা ৰাফ টাইপৰ হৈ গৈছে তেওঁলোকৰ বাবে বহুতেই লাভদায়ক আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাওক মই এতিয়া লগাই থৈ দিছোঁ সেনাখিনি মানে দুঘণ্টা পাছতহে ধুম আৰু এই সেনাখিনি লগোৱাৰ পাছত আপোনালোকে দুই তিনি ঘণ্টা মানে চুলি ৰাখিব পাৰে কিন্তু কিছুমান কেমিকেল থকা বস্তু দুই তিনি ঘণ্টা ৰাখিব নোৱাৰে সেয়েহে ভিডিঅ'টো চাই চাই গৈ থাকক মই আৰম্ভণিটো কৈ দিছোঁ শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে আগতে মই দুই তিনিবাৰ লগাইছোঁ লগাই সুফল পাই আপোনালোকলৈ আগবঢ়াইছোঁ এতিয়া মই বিটখিনি ৰুকনি সহায়ত ৰুকি ল'ম তাৰপিছতে ৰসখিনি উলিয়াম আপোনালোকে এইখিনি টুকুৰা টুকুৰকৈ কাটি সিজাইও ৰসখিনি উলিয়াই ল'ব পাৰে কিন্তু কেঁচাই কেঁচাই লগালে বেছি সুফল পোৱা যায় লগতে মই কি কি মিশ্ৰণ দিছোঁ সেইটো আপোনালোকে চাই থাকক কেঁচাই কেঁচাই ৰসখিনি এনেধৰণে উলিয়াই লৈছোঁ এনেকৈ ৰুকি পেলাই আপোনালোকে যদি সিজাই লৈ বেছিহে ৰস ওলাব সেইটো অৱশ্যে বেয়া নহয় কিন্তু কেঁচাই কেঁচাই লগালে সুফল বেছি সোনকালে পোৱা যায় আৰু বহুত ভাল আৰু এটা কথা কওঁ লগতে আপোনালোকে খোৱা বোৱাৰ প্ৰতিও অকণমান লক্ষ্য ৰাখিব লাগিব যেতিয়া দুহেজাৰ ষোল্ল চনত মোৰ কেঞ্চাৰ হৈছিলে চুলিখিনি একেবাৰে সৰি গৈছিলে আৰু ধৰক খুব কিবা ৰাফ টাইপৰ হৈ গৈছিলে কিন্তু মই কোনো ডক্টৰৰ ওচৰলৈ যোৱা নাই কেমিকেল থকা বস্তু লগোৱা নাই ঘৰতে পিঁয়াজৰ ৰস লগালোঁ নহৰু মিঠাতেল মানে ধুনীয়াকৈ বনাই লগালোঁ তেনেকৈ তেনেকৈ চুলিখিনি বচাই ৰাখিছোঁ আৰু এডাল দুডাল পকিছেও বাৰু পকিবলৈ সময়ো হ'ল দিয়কচোন চল্লিছ বছৰ হ'বলৈ হ'ল এনেকুৱা সেনাৰ পেকেট লৈ ল'ব এইটো নুপুৰ সেনা আপোনালোকে কেমিকেল নথকা সেনাৰ পেকেট লৈ ল'ব লৈ পেলাই বিট ৰসখিনিতে ধুনীয়াকৈ মিশ্ৰণ কৰিব আৰু ইয়াত দুটামান বস্তু মিশ্ৰণ কৰিম মই আপোনালোকে নকৰিবও পাৰে এয়া চক ইতিমধ্যে ধুনীয়াকৈ মিশ্ৰণটো হৈ গ'ল এতিয়া ভিটামিন ই কেপচুল এটা দিম লগতে কফি দিম দহ টকীয়া কফিয়ে পেকেট কিনি আনিলোঁ হয় মোৰ এইটো বটল আছিলেই তাৰে এক চামুচ দি দিলোঁ ভিটামিন ই কেপচুল এটা দি দিছোঁ তাৰপৰা ধুনীয়াকৈ মিশ্ৰণ কৰি ৰাতিটোৰ বাবে ঢাকি থৈ দিব একদম ধুনীয়াকৈ কভাৰ দি পেলাই ঢাকি থ'ব আৰু মানে খাপ খোৱা এখন ঢাকন দি পেলাই মই সহজ পদ্ধতি আপোনালোকক দেখুৱাইছোঁ ৰাতিটো ঢাকি থোৱাৰ পাছত এনেধৰণে চুলিৰ গুৰিৰ পৰা একদম আগলৈকে ধুনীয়াকৈ লগাব লগাই পেলাই যি দি ঘৰৰ কাম কৰি থাকিব দুই তিনি ঘণ্টা পাছত ধুনীয়াকৈ ধুই দিব তাৰপিছত আপোনালোকে চাব আপোনালোকৰ চুলিকিচা কিমান ধুনীয়া হৈছে আৰু গজিবলৈ আৰম্ভ কৰিছে আজিলৈ আহিছোঁ বাই বাই